হেমচন্দ্ৰ গোস্বামীৰ স্মৃতিত আয়োজন কৰা হয় ৰচনাৰ প্ৰতিযোগিতা। আইআইটি গুৱাহাটী আৰু অসম সাহিত্য সভাৰ উদ্যোগত আয়োজন কৰা এই প্ৰতিযোগিতাত 14ৰ পৰা 19 বছৰ বয়সৰ ল'ৰা-ছোৱালীয়ে কৰিব পাৰিব অংশগ্ৰহণ। প্ৰতিযোগিতাৰ বিষয় পণ্ডিত হেমচন্দ্ৰ গোস্বামী, অসমীয়া ভাষা সংস্কৃতিৰ প্ৰতি তেওঁৰ অৱদান। অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা। ৰচনাসমূহ 20 ছেপ্টেম্বৰৰ ভিতৰত জমা দিব লাগিব প্ৰতিযোগীয়ে। শ্ৰেষ্ঠ প্ৰতিযোগী দুজনক 25,000 আৰু 16,000 টকাৰে পুৰস্কৃত কৰা হ'ব। 2025ৰ 8 জানুৱাৰীত বিবেকানন্দ কেন্দ্ৰত বিতৰণ কৰা হ'ব পুৰস্কাৰ।